মোৰ ৰঙীয়া ডিজেল দি গৈছিল পাইপ দি গৈছিল তাৰপিছত মই আমাৰ আগৰ গাড়ীখনত মই ফোন কৰি দিলোঁ বোলে তোমালোকে গণেশ মন্দিৰৰ গাড়ীখন ৰাখি দিয়া মোৰ মানুহকেইটা লৈ যাবা মই যাবৰ মানে এতিয়া গেৰেজত থাকিলে কাম কৰি ল'ম পাইপডাল তাৰপিছত এনেকৈ কৈ আমাৰ আগৰ গাড়ীখন উঠিছি মই আহি পিছত গাড়ীখন আমাৰ সেইখনৰ পিছত ৰাখি দিলোঁ ৰাখি দি ষ্টাৰ্ট বন্ধ কৰি দিলোঁ ষ্টাৰ্ট বন্ধ কৰি ছেকেণ্ডত মানুহ নামাৰ পৰা ধৰতে ইতিমধ্যে ধোঁৱা লাগিছে ইঞ্জিনৰ পৰা ধোঁৱা যোৱাৰ পিছত চাওঁ যে অলপ জুই হৈছে তাৰপিছত দাউৰি দাউৰিকৈ পানী মাৰিলোঁ নাই বেছি হৈ গ'ল আৰু কি কৰিম এতিয়া মাথাটো নষ্ট হৈ যায় গাড়ী জ্বলি গ'ল এইটো আপোনালোকৰ যোনটো গাড়ীটো আজি যোনটো এনেকুৱা ঘটনা হৈছে তাৰ আগতে অলপ চলপ কিবা এনেকুৱা ইংগিত পাইছিল নেকি নাই পোৱা নাই এইটো হঠাৎ কেনেকৈ নাজানো ধোঁৱা লাগিছে আপুনি জুই লাগি আচ্ছা এই গাড়ীটো মানে ক'ৰ পৰা ক'লৈকে যাব লাগিছে গুৱাহাটীটো আমাৰ বৰপেটা ৰোড এটা কোনখিনি এইটো ঘটনাটো হৈছে এইটো নলবাৰী নলবাৰীত কিমানজন পেচেঞ্জাৰ আছিল গাড়ীত পেচেঞ্জাৰ আছিল আপোনাৰ 30জনমান আছিল পেচেঞ্জাৰ কিবা হৈছে নেকি নাই একো নাই গাড়ী জুই নালগাতে পেচেঞ্জাৰ নামছি আচ্ছা তাৰপিছত আপোনালোকে এতিয়ালৈকে ফায়াৰ ব্ৰিগেড মাতা নাই মাতিছোঁ কিন্তু এতিয়ালৈকে ফায়াৰ ব্ৰিগেড অহা নাই কিমান টাইম হৈ গ'ল মোটামুটি আধা ঘণ্টাৰ বেছি হ'ল যে আপোনাৰ গাড়ীটো পূৰা চব জ্বলি গ'ল এতিয়া গাড়ীৰ অৱস্থা নাই আপোনাৰ মালিকটো ক'ত আছিলে গাড়ী মালিকটো গাড়ী মালিক গুৱাহাটী খবৰ দিছিলে আপুনি মালিকক সুধিছোঁ তাৰপিছত যে ফায়াৰ ব্ৰিগেড আহি পোৱা নাই গোটেই জ্বলি গ'ল কি কয় আপুনি তেখেতে মানে এতিয়া আমিতো মাতিছোঁ ফায়াৰ ব্ৰিগেড এতিয়ালৈ ফায়াৰ ব্ৰিগেড আহি তাহোঁ ব্যৱস্থা কৰিব লাগিছে জুই লগাৰ লগে মাতিছোঁ আমি জুই লগাৰ লগে তেওঁ এতিয়ালৈ অহা নাই এতিয়ালৈ কোনো এটা খবৰ নাই আমি ৰাইজে কি কৰিম পানী মাৰিলে বেছি হয় হেৰি মাৰিলে বেছি হয় তাতকৈ বাদ দিলোঁ তাৰপিছত জ্বলিতে গৈ এতিয়ালৈ যদি আহিব নাই এতিয়া ফায়াৰ ব্ৰিগেড কি কৰিম আৰু উপায় নাই আপোনাৰ মাতামাতি কিমান ফায়াৰ ব্ৰিগেড আধা ঘণ্টা বেছি হ'ল আধা ঘণ্টা বেছি হৈ গ'ল অৰ্থাৎ 40 মিনিটমান হ'ল তাৰপিছত এতিয়ালৈকে খবৰে নাই ইয়াৰ প্ৰশাসনৰো খবৰ নাই ইয়াৰ খবৰ নাই প্ৰশাসনো অলপ পিছতে 5-6 মিনিট আগত আহি তাৰপিছত কি ক'লে প্ৰশাসনে কওক নাই এতিয়া ফায়াৰ ব্ৰিগেড নালাগে কি কৰোঁ ফায়াৰ ব্ৰিগেড কমাই আছে নেকি জাম হৈ আছে নেকি সেনেকৈ কৈছে কি কৰিম এতিয়া গাড়ীটো শেষে হৈ গ'ল গাড়ীখন গাড়ী শেষ এতিয়া